বিহু বিহু লাগিছে নেভাৰ গ্ৰাড মোৰ কিন্তু বিহু বিহু লাগিছে দেই, সেইকাৰণে ভাবিলোঁ বোলো কিবা এটা বনাওঁ নে কি কৰোঁ। বিহুলৈ কেইদিনমান আছে, সেইকাৰণে বোলো যা যোগাৰবোৰ অকণমান আগতীয়াকৈ আৰম্ভ কৰি দিওঁ। এয়া বাৰু গধূলি চাহ খাবৰ কাৰণে বনাইছিলোঁ অকণমান আটাৰ নিমকি। ময়দাৰ নিমকি চাগে আপোনালোকে বনাই থাকে, কিন্তু আটাৰ পৰা নিমকি বনাবচোন। ময়দা বেছিকৈ খোৱাটো যিহেতু ভাল নহয়, সেইকাৰণে ভাবিলোঁ আটাৰ পৰা নিমকি বনাওঁ। একদম সহজ হয়, আৰু যিহেতু আটা দিছোঁ মই 2 কাপ, সেইকাৰণে হাফ টিস্পুন মানে অকণমান আধা চামুচ দিছোঁ মই নিমখ, আৰু অকণমান দিছোঁ কলা জিৰা। আপোনালোকে সোৱাদ অনুযায়ী যি ভাল লাগে সেয়াই দিব। আৰু ডাঙৰ চামুচেৰে মানে চাহ চামুচতকৈ অকণমান ডাঙৰ চামুচখনেৰে দিছোঁ 2 চামুচ। ৰিফাইণ্ড তেল বৰ বেছিকৈ দিয়া নাই, যিহেতু দেউতাই অকণমান নিমকিখিনি টান হ'লে ভাল পায়, বৰ বেছি কোমল বোলে ফচফচীয়া হৈ গ'লে হেনো দোকানৰ নিচিনা টেষ্টটো আহে। আৰু আটাৰ পৰা বনাইছোঁ যিহেতু, আৰু কিন্তু সানোতে এনেকৈ চাব যে লাডু হৈছে নাই, তেতিয়াহ'লে জানিব যে আপোনালোকৰ এইদৰে লাডু হ'লে জানিব যে আপোনালোকৰ ৰিফাইণ্ড তেলটো জোখৰ হৈছে। আৰু তাতে মই অকণমান কুহুমীয়া গৰম পানী দি লৈছোঁ, কুহুমীয়া মানে অকণমান বেছি গৰম বাৰু, হাতেৰে চুব পৰা অৱস্থাত দিছোঁ বাৰু। তাৰপৰা দেখিছেনে ধুনীয়াকৈ মঠি ল'লোঁ, মঠি লৈ মেলি মই ধুনীয়াকৈ এইখিনি 5-10-15 মিনিটৰ কাৰণে ঢাকি থ'লোঁ, যিহেতু আমাৰ আকৌ ৰাইজসকলক খাবলৈ মন গ'ল কি মেগী টুকুৰা টুকুৰ। আমাৰ এই ভতিজাকেইটাই দেখিছিলে, এয়া চোৰ পুলিচ খেলাই বহাই থৈছিলে খুৰীয়েকে। তাৰপিছত এনেদৰে উলিয়াই লৈ মেলি কাটি ল'লোঁ 4 ভাগ কৰি, বৰ বেছিকৈ যিহেতু বনোৱা নাছিলোঁ। আপোনালোকে যিমান হিচাপ লয় তাৰ অনুযায়ী ল'ব দেই, নিজৰ হিচাপত ল'ব সদায় নিমখ, আকৌ মোৰ হিচাপত ল'লে কেতিয়াবা খেলিমেলি হৈ যাবলৈও আছে। মই আকৌ এনেদৰে কাটি বৰ বেয়া পাওঁ জানেনে, নিমকিৰ মোৰ এইটোৱে বেয়া লাগে। কাটি দিলে কোনোবাই বনাবলৈ মই বেয়া নাপাওঁ, কিন্তু এই কাটি মেলি থকাটোৱে মানে বিৰাট এলাহ আৰু কিনো ক'ব। বাৰু আমাৰ দীপিয়ে মানে মোৰ ভাই বোৱাৰী, তাই বৰ ধুনীয়াকৈ নিমকি বনায়, তাই বিহুৰ কাৰণে সৰহকৈ বনাব, মই কেইটামান চাহ খাবৰ কাৰণেকৈ বনালোঁ। আৰু আপোনালোককো দেখুৱালোঁ আটাৰ নিমকিনো কেনেকৈ বনাইছোঁ। আৰু দেখিছেনে খুব ধুনীয়াকৈ এনেকৈ ফুলি আহিছে, আৰু এইদৰে নিমকি হোৱা মানে হৈছে মনটো ভাল লাগি যায় নিমকি বনোৱাকেইজনী, হয়নে নহয় বাৰু? আৰু বিহু বুলি পিঠা পনাটো বনাব লাগিবই, আৰু আমি যিহেতু গাঁৱলীয়া মানুহ পিঠা পনা বনোৱাটো মেইন। টাউনতো বাৰু পিঠা পনা বনায় মানুহে, কিন্তু আমাৰ বিহু যিহেতু ঘৰত প্ৰথমতে আৰম্ভ হয়, সেইকাৰণে আমাৰ অকণমান যা যোগাৰ সৰহকৈ কৰিবলগীয়া হয়। এয়া দেখিছেনে খুব ধুনীয়াকৈ মচমচীয়া হৈ গ'ল। বাৰু আজিলৈ আহোঁ, বিহুৰ আগতীয়া শুভেচ্ছা থাকিলে দেই।